হেল্ল' এভৰিৱান, আশা কৰোঁ সকলো ভালে আছে আৰু সকলো ঘৰতে সুৰক্ষিত হৈ আছে। আজি বহুত দিনৰ মূৰত কবিতা এটা লৈ আহিছোঁ আপোনালোকৰ বাবে। কবিতাটো মই মোৰ স্কুলীয়া জীৱনৰ বন্ধু বান্ধৱীসকলৰ বাবে লিখিছিলোঁ স্পেচিয়েলি। আশা কৰোঁ এই কবিতাটোৰ জৰিয়তে আপোনালোকৰ স্কুলীয়া জীৱনটোলৈ অলপ সময়ৰ বাবে হ'লেও উভতি যাব পাৰিব। যদি কবিতাটো ভাল পাইছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু লগতে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা তেন্তে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। কবিতাৰ শিৰোনাম পাহৰি নাযাবি মোক। মোৰ স্কুলীয়া জীৱনৰ বন্ধু বান্ধৱীহঁত, নাজানো তহঁতৰ হৃদয়ৰ মাজত মোৰ আয়ুস কিমান, কিন্তু বিশ্বাস কৰ, মোৰ মৃত্যু পৰ্যন্ত হৃদয়ত বিৰাজমান হৈ থাকিব তহঁতি দি যোৱা বুকু স্মৃতি। তহঁতি দি যোৱা এই স্মৃতিবোৰে মোক পলে পলে আমনি কৰিব। হৃদয়ত চিৰজীৱনৰ বাবে সঞ্চিত হৈ ৰব তহঁতৰ একোখন ছবি। মোৰ চিতাৰ জুই কুৰায়ো সেইবোৰ মচি পেলোৱাৰ আগত হাজাৰবাৰ কান্দিব। নাজানো তহঁতৰ হৃদয়ত মোৰ অৱস্থিতি ক'ত, বা তহঁতৰ এই জীৱনটোত মোৰ পৰিচয় কি, কিন্তু বিশ্বাস কৰ, মোৰ এই ক্ষুদ্ৰ জীৱনটোৰ তহঁতে একোটা বিশাল অংগ। তহঁতে একোটা অমূল্য চৰিত্ৰ মোৰ জীৱন নামৰ নাটখনিৰ। তহঁতৰ লগতেই মোৰ কাজিয়া, আকৌ তহঁতৰ নামতেই মোৰ কবিতা। তহঁতৰ লগতেই ধেমালি আৰু তহঁতৰ লগতেই হাঁহিৰ খিলখিলনি। বিদায় নিদিবি মোক তহঁতৰ হৃদয়ৰ পৰা, বৰ কষ্ট পাম হৃদয়ৰ কোনোবাখিনি। ভাল বন্ধু বুলি নহলেও মনত ৰাখিবি মোক, কাজিয়া কৰি ভাল পোৱা ক্লাছটোৰ চাপৰকৈ ল'ৰাজন বুলি।